নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাজৰা ব্ৰেকিং নিউজ ৰাজ্যৰ হাজাৰ হাজাৰ শিক্ষকলৈ ভাল খবৰ দিছে হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে 34,000 শিক্ষকৰ চাকৰি কৰা হ'ব নিয়মীয়াকৰণ পেনচন আৰু শিক্ষকৰ দৰমহাক লৈও বিশেষ ঘোষণা কৰিছে শিক্ষামন্ত্রী ডক্টৰ ৰনুজ পেগুৱে ইফালে সুচল পেনচন বিতৰণ প্ৰক্ৰিয়াৰ দিশত এক গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰা হৈছে অসুবিধামুক্ত পেনচন বিতৰণ ব্যৱস্থা কৰিছে চৰকাৰে ইয়াৰ বাবে গুৰুত্বপূৰ্ণ দিশসমূহ হৈছে পেনচন বিতৰণ সংস্থা বেংকত পেনচনাৰ সকল উপস্থিত থকাৰ এতিয়া কোনো প্ৰয়োজন নাই জীৱন প্ৰমাণ এপ ব্যৱহাৰ কৰি স্মার্টফোন বা বায়োমেট্রিক ডিভাইজৰ জৰিয়তে জীৱন প্ৰমাণপত্ৰ দাখিলৰ সুবিধা এতিয়া লাভ কৰিব পেনচন সেৱা কেন্দ্ৰসমূহত উপলব্ধ বায়োমেট্রিক ডিভাইস ব্যৱহাৰ কৰিও ডিজিটেল জীৱন প্ৰমাণপত্ৰ আপলোডৰ সুবিধা এতিয়া লাভ কৰিব ইয়াৰ বাবে প্ৰয়োজনীয়তা হৈছে আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত মোবাইল নম্বৰ আৰু ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেনেহলে যোগাযোগ নম্বৰ দিয়া হৈছে 7002484908 সমান্তৰালভাৱে অৰুণোদয় আৰু লগতে পেনচনার সকলৰ বাবে এটা ডাঙৰ ঘোষণা কৰিছে 607849 গৰাকী নতুন হিতাধিকাৰী লৈ অৰুণোদয় আঁচনিৰ সুবিধা দিয়া হৈছে উপকৃত হিতাধিকাৰী হৈছে 43,77,125 জন আৰু প্ৰতি মাহে অসম চৰকাৰে এই হিতাধিকাৰীসকলৰ বাবে ব্যয় কৰি আছে 378.88 কোটি টকা প্রতি মাসের 10 তারিখে হিতাধিকারীর অ্যাকাউন্টলৈ ধনসমূহ পঠিয়াই দিয়া হয় ইন্দিরা মিরি সার্বজনীন বিধবা পেনশন আর দীনদয়াল দিব্যাঙ্গজন সাহায্য আসনিও অরুণোদয় আসনির অন্তর্ভুক্ত করা হয়েছে আসনিসমূহ হয়েছে অরুণোদয় শহীদ কুশল কোঁৱৰ বৃদ্ধ পেনশন রাষ্ট্রীয় দিব্যাঙ্গ বিধবা আর বৃদ্ধ পেনশন আসনি পৰৱৰ্তী খবৰটো হৈছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বিৰুদ্ধে সৰব হৈ পৰিছে বিধায়ক অখিল গগৈ জয়ন্ত মল্ল বৰুৱা আৰু বিজেপি চূড়ান্ত অহংকাৰত নিমজ্জিত হৈছে ভূপেন কুমাৰ বৰা গৌৰৱ গগৈ আৰু ৰকিবুল হুছেইনে বিজেপিত যোগদান কৰিলে কোটি টকাৰ ঠিকা লাভ কৰিব বুলি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰি বিধায়ক অখিল গগৈয়ে কৈছে যে টকাৰ অহংকাৰ দেখুৱাব নালাগে আৰু যিটি কথা ক'ব নালাগে তেওঁ মন্ত্ৰী গতিকে মন্ত্ৰী হিচাপে সদায় থাকিব লাগে সদায় নিজৰ আসনখনৰ সন্মান দেখুৱাব লাগে টকাৰ গৰম দেখুৱাব নালাগে আজি টকাৰ গৰম দেখুৱাইছে কাইলে অসমৰ জনতাই সেই গাদীৰ পৰা ওফৰাই পেলাই দিব সেই সময়ত কোনো মানুহে এক পইচাৰ মূল্য নিদিব সেইকাৰণে টকা থাকিলে মন্ত্ৰী হ'লেই যাকে তাকে নিজৰ পাৱাৰ দেখুৱাব নালাগে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বিৰুদ্ধে এইদৰে সৰব হৈ মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে আন এটা খবৰ হৈছে 172,00,000 টকাৰ ধাৰ লৈছে মোদী চৰকাৰে প্ৰতিজন ভাৰতীয়ৰ মূৰত 1,22,000,00,000 টকাৰ ঋণৰ বুজা ন বছৰত বহু কোটি টকাৰ ধাৰ লৈছে মোদী চৰকাৰে 172,00,000,000 টকাৰ ধাৰ লৈছে এতিয়া মোদী চৰকাৰে প্ৰতিজন ভাৰতীয়ৰ মূৰত এতিয়া 1,22,000,00,000 টকাৰ ঋণৰ বুজা পৰৱৰ্তী খবৰটো হৈছে 57খন মুছলিম দেশৰ অন্তিম সকীয়নি ইজৰাইললৈ পেলেষ্টাইনৰ অধিকাৰ মুছলমান বিশ্বৰ বাবে সন্মানৰ কথা ইজৰাইলক সকীয়নি প্ৰদানেৰে একত্ৰিত হৈছে 57খন ইছলামিক দেশ যুদ্ধ নীতি উলংঘা কৰাৰ বাবে ইজৰাইলৰ ওপৰত আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ হস্তক্ষেপৰ দাবী পৰৱৰ্তী খবৰটো হৈছে বিশ্বকাপত অব্যাহত ভাৰতীয় বেটছমেনৰ মেজিক নেদাৰলেণ্ডৰ সন্মুখত আজি 411 ৰাণৰ বিশাল লক্ষ্য বান্ধি দিছে টীম ইণ্ডিয়াই শ্ৰেয়াছ আয়াৰ আৰু লগতে কে এল ৰাহুলৰ বিস্ফোৰক শতকেৰে 2023 বিশ্বকাপত সৰ্বাধিক স্কৰ সংগ্ৰহ কৰিছে টীম ইণ্ডিয়াই পৰৱৰ্তী খবৰটো হৈছে দীপাৱলী উপলক্ষে ৰাজ্যৰ বিভিন্ন জিলাত স্থানীয় বন্দৰ ঘোষণা কৰিছে কোন জিলাত স্থানীয় বন্দৰ ঘোষণা কৰিছে এই মুহূৰ্তত আপোনালোকক জনাই আছো আজি সমগ্ৰ দেশবাসীয়ে পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজা উদযাপন কৰিছে এইবাৰ দীপাৱলী উদযাপন বন্দৰ দিন ৰবিবাৰে পৰিছে
সোমবারে রাজ্য সরকারে কোনো বন্ধ দিয়া নাই হে সোমবারে অসমৰ বিভিন্ন জিলায় নিজাববীয়া কৈ দীপাবলি উপলক্ষে স্থানীয় বন্ধৰ ঘোষণা কৰিছে কামৰূপ মহানগৰত জিলা প্ৰশাসনৰ তৰফৰ পৰা অহা 13 নৱেম্বৰত স্থানীয় বন্ধৰ দিন ঘোষণা কৰা হৈছে এই সন্দৰ্ভত সাধাৰণ প্ৰশাসন বিভাগে এক অধিসূচনা জাৰি কৰি এই কথা উল্লেখ কৰিছে অধিসূচনা অনুসৰি 13 নৱেম্বৰত কামৰূপ মহানগৰ জিলাৰ সকলো শিক্ষানুষ্ঠান চৰকাৰী কাৰ্যালয় আৰু বিত্তীয় প্ৰতিষ্ঠান বন্ধ থাকিব